মোৰ ছাত্ৰ-ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক ৱেলকাম জনাইছোঁ। আজি আমি শিকিম ক্লাছ 8 মেথছ অনুশীলনী 8.2 এই 7 নম্বৰৰ পৰা সমাধান কৰিম অতি সহজ পদ্ধতিত। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। 7 নম্বৰত আছে কাপোৰৰ দোকানী এজনে শতকৰা 10% ৰেহাই বিজ্ঞাপন এখন দি সেইমতে কাপোৰ বিক্ৰী কৰিবলৈ ধৰিলে। এজন গ্ৰাহকে 6,050 টকা মূল্যৰ এযোৰ চুট, 575 টকা মূল্যৰ এটা কামিজ আৰু 875 টকা মূল্যৰ এখন শাৰী কিনিলে। গ্ৰাহকজনে মুঠতে কিমান টকাৰ ৰেহাই পালে? এজন দোকানে কি কৰিলে? শতকৰা 10% ৰেহাই দি কাপোৰ বিক্ৰী কৰিবলৈ আৰম্ভ কৰিলে আৰু এজন মানুহে কি কৰিলে? 6,050 টকাৰ এযোৰ চুট ল'লে, 575 টকাৰ এটা কামিজ ল'লে আৰু 875 টকাৰ এখন শাৰী ল'লে। সেই মানুহজনে মুঠ কিমান টকা ৰেহাই পালে? এই 6,050, 575, 875 এইবোৰ হ'ল কাপোৰৰ ছপা মূল্য। আমি প্ৰথম মুঠ ছপা মূল্যটো উলিয়াই ল'ম, তাৰ পৰা আমি ৰেহাই উলিয়াব পাৰিম। 7 নম্বৰটো আমি কৰিম সলিউশন। দিয়া আছে এযোৰ চুটৰ ছপা মূল্য সমান 6,050 টকা। আৰু দিয়া আছে আমাৰ এটা কামিজৰ ছপা মূল্য, কামিজৰ ছপা মূল্য সমান দিয়া আছে 575 টকা। আৰু দিয়া আছে এখন শাৰীৰ দাম, এখন শাৰীৰ ছপা মূল্য দিয়া আছে 875 টকা। এতিয়া মুঠ ওলাবলৈ হ'লে এইখিনি আমি যোগ কৰি দিম। therefore মুঠ ছপা মূল্য সমান, মই তলত লিখি দিছোঁ, এইখিনি যোগ কৰি দিব লাগিব। 6,050 প্লাছ 575 প্লাছ 875। এতিয়া আমি এইখিনি যোগ কৰি দিম। এতিয়া যোগটো মই কাষত কৰি দিওঁ। 6,050,575 আৰু আছে 875। 5ৰ লগত 5 যোগ কৰিলে হ'ব 10, 10ৰ 0 উকলিব 1, 7, 7, 14, 14ৰ লগত 5 যোগ কৰিলে হ'ব 19, 1 কিমান হ'ব 20, 20ৰ 0 উকলিব 2, 8 প্লাছ 15 যোগ কৰিলে হ'ব 13, 13ৰ লগত 2 যোগ কৰিলে হ'ব 15, 15ৰ 5 উকলিব 1, 6 একে 7, 7,500। মুঠ ছপা মূল্য পালোঁ আমি 7,500 টকা। এতিয়া আমি ৰেহাইটো উলিয়াব লাগিব। ৰেহাইটো আমি কাৰ পৰা ওলাম? এই মুঠ ছপা মূল্যৰ পৰা। তাৰমানে এই 7,500 টকাৰ কিমান পাৰ্চেণ্ট? 10%। তো আমি লিখি ল'ম ৰেহাই ইকুৱেল টু মুঠ ছপা মূল্যৰ 10%। মুঠ ছপা মূল্যৰ 10% দিছিলে আমাৰ ৰেহাই। এতিয়া মুঠ ছপা মূল্য পালোঁ আমি 7,500। 7,500 এই ৰ মানে হ'ল পূৰণ। ইয়াত আছে 10/100, মানে আমাৰ পাৰ্চেণ্টটো উঠাই দিব লাগিব। এইবোৰ 10, তলত হ'ব 100। এতিয়া এই শূন্য কাটি দিম, এই শূন্য কাটি দিম, থাকিব 750 টকা। মানুহজনে 750 টকা
ৰেহাই পালে তেতিয়া তলত লিখি দিওঁ therefore মুঠ ৰেহাই সমান 750 টকা। এইটো হ'ল 7 নম্বৰ প্ৰশ্নৰ এনসাৰ। 8 নম্বৰত আছে 200 টকা মূল্যৰ কিতাপ এখন 175 টকাত বেচিলে খুচুৰা বাৰ্তাৰ হাৰ নিৰ্ণয় কৰা। এই খুচুৰা বাৰ্তা মানে হ'ল ৰেহাই, খুচুৰা বাৰ্তাৰ হাৰ মানে শতকৰা ৰেহাই নিৰ্ণয় কৰিব লাগে। তাৰমানে 200 টকাৰ কিতাপ এখন যদি 175 টকাত বিক্ৰী কৰে তেতিয়া যিজন মানুহে কিনিব সেই মানুহজনে কিমান টকা ৰেহাই পাব আৰু শতকৰা কিমান ৰেহাই পাব সেইটো আমাৰ নিৰ্ণয় কৰিব লাগে। আমি লিখিলো প্ৰথম দিয়া আছে ছপা মূল্য সমান 200 টকা। বিক্ৰী মূল্য কিমান টকা বিক্ৰী কৰিলে 175 টকা। এতিয়া প্ৰথম আমি ৰেহাই ওলাম, তাৰপিছতহে শতকৰা ৰেহাই ওলাব পাৰিম। ইয়াত ৰেহাই মানে খুচুৰা বাৰ্তা, খুচুৰা বাৰ্তাৰ সূত্ৰ হ'ব ছপা মূল্য বিয়োগ বিক্ৰী মূল্য ছপা মূল্য বিয়োগ বিক্ৰী মূল্য। ছপা মূল্য কিমান আছে 200 টকা আৰু বিক্ৰী মূল্য আছে 175 টকা। এতিয়া 200 টকাৰ পৰা 175 বিয়োগ কৰিলে পাম আমি 25 টকা। মানুহজনে 25 টকা ৰেহাই পালে। এতিয়া আমাৰ শতকৰা ৰেহাই উলিয়াব লাগে, মানে খুচুৰা বাৰ্তাৰ হাৰ। গতিকে খুচুৰা বাৰ্তাৰ হাৰ খুচুৰা বাৰ্তাৰ হাৰৰ সূত্ৰটো আছিল আমাৰ ৰেহাই বাই ছপা মূল্য যেটো শতকৰা ৰেহাই ওলাব লাগে ইনটু 100%। মানবোৰ বহাই দিওঁ। ৰেহাই পালো আমি কিমান 25 টকা 25 আৰু ছপা মূল্য আছিল 200 টকা ইনটু 100%। এতিয়া আমি কটাকটি কৰিব পাৰি, এই শূন্য কাটি দিব পাৰি, এই শূন্য কাটি দিব পাৰি। এটা ওপৰত থাকিল 25 আৰু তলত থাকিল 2। এতিয়া এই 25ক আমি 2ৰে হৰণ কৰিব লাগিব। 25 হৰণ কৰিম 2 দি, 2 এবাৰ যাব 2, 5 নামি আহিব, 2 যাব দুবাৰ 4, 5ৰ পৰা প্ৰৱেশ কৰিলে 1, 1ত 2 নাযায়, ইয়াত পইণ্ট হ'ব 10, ইয়াত 10ত 2 যাব কিমান 5 বাৰ। এতিয়া 25ক আমি 2ৰে হৰণ কৰি পালো 12.5%। শতকৰা 12.5% ৰেহাই পাইছিলে। এইটো হ'ল 8 নম্বৰ প্ৰশ্নৰ এনসাৰ। 9 নম্বৰত আছে এখন ফাৰ্নিচাৰৰ দোকানৰ পৰা এজন গ্ৰাহকে 2750 টকাত এখন মেজ কিনি শতকৰা 8/3 হাৰত ৰেহাই পায়। দোকানীয়ে প্ৰথমতে মেজখনৰ দাম কিমান কৈছিল। ইয়াত আমাৰ ছপা মূল্য দিয়া নাই, ছপা মূল্যৰ আমি x বুলি ধৰি ল'ম, তাৰপিছত আমি ৰেহাই উলিয়াই ল'ম। ধৰা হ'ল ছপা মূল্য
ছপা মূল্য সমান x টকা, ছপা মূল্য সমান x টকা, therefore ৰেহাই সমান কিমান হ'ব? এই ছপা মূল্যৰ ইমান পাৰ্চেণ্ট, 8 সমষ্টি 3/1%, এইটো লিখিম আমি ছপা মূল্যৰ ছপা মূল্যৰ 8 সমষ্টি 3/1%। এইটো এটা মিশ্ৰ ভগ্নাংশ আছে, তোমালোকে জানাই মিশ্ৰ ভগ্নাংশ থাকিলে এইটো অপ্ৰকৃত ভগ্নাংশত নিব লাগে। আৰু এই ৰ মানে হ'ল পূৰণ। ছপা মূল্য কিমান আছে? x ইনটু কিমান আছে? 8 সমষ্টি 3/1। এইটো আমি অপ্ৰকৃত ভগ্নাংশত ল'ম। কেনেকৈ ল'ম? প্ৰথমে 3টো লিখিম, তাৰপিছত 3 ইনটু 8 পূৰণ কৰিলে পাওঁ আমি 24, তাৰ লগত 1 যোগ কৰিলে হ'ব 25। তাৰমানে 3টো লিখিম আমি, তাৰপিছত এইটোৰ লগত এইটো পূৰণ কৰি দিম আৰু এইটো যোগ কৰি দিম, 24 25%। যদি আমি পাৰ্চেণ্টেজটো উঠাই দিওঁ, এই পাৰ্চেণ্টটো উঠাই দিলে তলত কি হ'ব? 100 এটা পূৰণ হ'ব, 100। এতিয়া পাৰ্চেণ্টটো উঠি যাব। এতিয়া 25 100ত কেইবাৰ যাব? 4বাৰ যাব। ওপৰত থাকিব 1, xৰ লগত 1 পূৰণ কৰিলে 1x, তাৰমানে xয়ে পাম। আৰু তলত থাকিলে 3 আৰু 4, তাৰমানে ইয়াত পূৰণ চিন আছে, 3 ইনটু 4 কৰিলে পাম আমি 12। ৰেহাই পালোঁ আমি x/12। এতিয়া আমি বিক্ৰী মূল্য উলিয়াব লাগিব। therefore বিক্ৰী মূল্য সমান ছপা মূল্য বিয়োগ ৰেহাই, ছপা মূল্য বিয়োগ ৰেহাই। বিক্ৰী মূল্য পাইছিলোঁ আমি 2750 ইকুৱেলছ টু, ছপা মূল্য আমি কি বুলি ধৰিছিলোঁ? x বিয়োগ ৰেহাই পাইছিলোঁ x/12 ইকুৱেল টু, আমি এবাৰ ইয়াৰ লসাগু ল'ব লাগিব। ইয়াৰ তলত কি আছে? 1 এটা আছে, 1 আৰু 12ৰ লসাগু কিমান হ'ব? 12 হ'ব। 12, এই 1 12ত কেইবাৰ যাব? 12 বাৰ যাব। এই 12টো আকৌ xৰ লগত পূৰণ কৰিলে কি হ'ব? 12x হ'ব। 12x, এই বিয়োগ চিনটো দি দিয়া। এতিয়া আকৌ এই 12ত কেইবাৰ যাব? এবাৰ যাব। এই 1টো xৰ লগত পূৰণ কৰিলে কি হ'ব? 1x, মানে xয়ে হ'ব। 2750 ইকুৱেল টু 12xৰ পৰা যদি আমি এটা x বিয়োগ কৰি দিওঁ কিমান হ'ব? 11x/12। ইয়াৰ তলত কি আছে? 1 এটা আছে, ইয়াক আমি এবাৰ ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম। 11xৰ লগত 1 পূৰণ কৰিলে কি হ'ব? 11xয়ে হ'ব। 11x ইকুৱেল টু, ইফালে হ'ব 12 ইনটু 2750, তাৰমানে আমি এইটো পূৰণ কৰি দিলোঁ, ক্ৰছ মাল্টিপ্লিকেশ্যন। 11টো xৰ লগত পূৰণ আছে, এইফালে গ'লে কি হ'ব? হৰণ হ'ব, জানাই তোমালোকে। x ইকুৱেল টু 11টো এইফালে আহিলে হৰণ হ'ব, ইয়াত আছে 12 ইনটু 2750। এতিয়া 11 দি ইয়াক আমি হৰণ কৰিব পাৰিম, হৰণ যাব। এতিয়া আমি ইয়াক হৰণ কৰিম 11 দি। 11 27ত কেইবাৰ যাব? দুবাৰ যাব, হ'ব 22। 27ৰ পৰা যদি 22 বিয়োগ কৰি দিওঁ কিমান থাকিব? 5। ইয়াত হৈ যাব 55। 55ত 11 যাব 5, আৰু 0 আছে, 0টো বহাই দিয়া। x ইকুৱেল টু, ইয়াত থাকিল 12 ইনটু 250। এইটো আমি পূৰণ কৰিব লাগিব। 250, ইয়াৰ লগত 12 পূৰণ কৰি দিয়া। 2ৰ লগত 0 পূৰণ কৰিলে 0 হ'ব। 2ৰ লগত 5 পূৰণ কৰিলে হ'ব 10। 10ত 0 উকলিব 1। 2ৰ লগত 2 পূৰণ কৰিলে 4 একে কিমান হ'ব? 5। 1ৰ লগত 0 পূৰণ কৰিলে 1 হ'ব। 1ৰ লগত 5 পূৰণ কৰিলে 5 হ'ব। 1ৰ লগত 2 পূৰণ কৰিলে 2 হ'ব। 0 0
5 প্লাছ 5 কৰিলে 10, 10ৰ 0 উকলিব 1, 2 1 কিমান হ'ব 3, তাৰমানে 3000। 12ৰ লগত 250 পূৰণ কৰিলে পাম আমি 3000। x ইকুৱেল টু পালোঁ আমি 3000 টকা। আমাৰ প্ৰশ্নটো আছিল মেজখনৰ দাম প্ৰথমতে কিমান টকা কৰিছিল, আমি কিমান পালোঁ 3000 টকা। লিখি দিম therefore প্ৰথমতে মেজখনৰ দাম বা খৰচ, মেজখনৰ দাম 3000 টকা কৰিছিল। এইটোৱে হ'ল 9 নম্বৰ প্ৰশ্নৰ এনচাৰ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা।